নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 18 মে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰো এই মুহূৰ্তত জনাবলৈ লৈছো আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে ৰাজ্যত দেখা দিয়া ভয়ানক বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অসম উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষা স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে আজি এই সিদ্ধান্ত গ্ৰহণ কৰে দৰ্শকসকল শিক্ষা সংসদে পৰৱৰ্তী ঘোষণা নকৰা পৰ্যন্ত পৰীক্ষা অনুষ্ঠিত নহয় বুলি জানিবলৈ দিয়ে দৰ্শকসকল আজি হৈছে 18 মে বুধবাৰ আজিৰ পৰা 21 মেলৈ অনুষ্ঠিত হোৱাৰ কথা আছিল উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষা উল্লেখ্য যে বিগত কিছুদিনৰ পৰা অব্যাহত থকা ধাৰাসাৰ বৰষুণৰ ফলত ডিমা হাছাওৰ লগতে ৰাজ্যৰ কেইবাখনো জিলাত বান আৰু ভূমিস্খলনৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে ইতিমধ্যে বহু কেইখন জিলাত যাতায়াত ব্যৱস্থা স্থবিৰ হৈ পৰিছে আৰু এই সকলোবোৰৰ প্ৰতি লক্ষ্য ৰাখি শিক্ষা সংসদে পৰীক্ষা স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰে এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো দৰ্শকসকল ৰাজ্যৰ লাখ লাখ PMAY হিতাধিকাৰীসকলৰ বাবে সুখবৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বৃহৎ ঘোষণা 19 মেত ৰাজ্যৰ 5,10,000 দৰিদ্ৰ লোকলৈ চৰকাৰী গড় প্ৰতিগৰাকী হিতাধিকাৰীক প্ৰদান কৰা হ'ব 1,50,000 কোটি টকা 19 মেত হিতাধিকাৰীক দিয়া হ'ব প্ৰথমটো কিস্তিৰ ধন প্ৰথম কিস্তিত 32,500 টকাকৈ আগবঢ়াব চৰকাৰে পৰৱৰ্তী সময়ত পৰ্যায়ক্ৰমে হিতাধিকাৰীক প্ৰদান কৰা হ'ব ধন গড় প্ৰদান অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা প্ৰধানমন্ত্ৰী আৱাস গৃহৰ বাবে ভাৰত চৰকাৰে 130 কোটি টকাৰ আবণ্টন 2024 চনৰ 31 মাৰ্চৰ ভিতৰত এই গৃহ নিৰ্মাণৰ লক্ষ্য ৰাজ্য চৰকাৰে সংবাদমেল যোগে ঘোষণা কৰিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে দৰ্শকসকল ৰাজ্যৰ লাখ লাখ PMAY হিতাধিকাৰীসকলৰ বাবে ইতিমধ্যে সুখবৰ দিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে এটা বিগ ব্ৰেকিং নিউজ সকলোৰ বাবে জানিবলগীয়া খবৰ দৰ্শকসকল জুবিলৰ পাছত এইবাৰ জুবলিৰ অনুষ্ঠানত ভয়ংকৰ মাৰপিট ঘটনা জুবিলৰ পাছত এইবাৰ জুবলিৰ অনুষ্ঠানত মাৰপিট ঘটনা যোৱা নিশা জুবলি বৰুৱা অনুষ্ঠানত সংঘটিত হৈছে মাৰপিট ঘটনা কলিয়াবৰ মহাবিদ্যালয়ত নিশা সোণালী জয়ন্তী সমাৰোহৰ সামৰণি অনুষ্ঠানত দ্বিতীয় দিন আছিল সেই নিশা অনুষ্ঠিত হোৱা সাংস্কৃতিক অনুষ্ঠানত অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবলি বৰুৱাই গীত পৰিৱেশন কৰি আছিল পাছে অনুষ্ঠানত চলি থকাৰ মাজতে তীব্ৰ সৃষ্টি হয় এক প্ৰকাৰৰ মাৰপিটৰ ঘটনা যি ঘটনাত আহত হৈছে এজন যুৱক মাৰপিট ঘটনাৰ খবৰ লাভ কৰাৰ পাছতেই লগে লগে ঘটনাস্থলীত উপস্থিত হয় কলিয়াবৰৰ আৰক্ষীয়ে নিশাই যুৱকজনক ভৰ্তি কৰায় নিকটৱৰ্তী হাস্পতালত পাছে আঘাতপ্ৰাপ্ত কিছু গুৰুত্ব হোৱাৰ চিকিৎসকে উন্নত চিকিৎসাৰ বাবে তেজপুৰলৈ প্ৰেৰণ কৰে যুৱকজনক আজি ৰাতিপুৱাৰ আন এটা খবৰ হৈছে আপোনালোকে জানিবলগীয়া খবৰ দৰ্শকসকল বিখানাহক খাই বহিল বিয়াৰ পাছতে লতুলগড়ৰ খললি কয়লা পালেগৈ GMCHত নগৰ বেৰাত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা বিবাহৰ বাবে গৈ থাকোঁতে বহু দুৰ্ঘটনাত পতিত হৈছে কইনা বিবাহ যাত্ৰী কলিওৱা ই-ৰিক্সাত দুৰ্ঘটনাত পতিত কইনাক ততাতৈকে নগৰ বেৰা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি আৰু প্ৰাথমিক চিকিৎসাৰ অন্তত কোনোমতে বিবাহ কাৰ্য সম্পূৰ্ণ কৰা হয় যদিও বিয়াৰ পাছতেই কইনা স্বামী গৃহৰ পৰিৱৰ্তে গুৱাহাটী মেডিকেল কলেজত
হাস্পতাললৈ প্ৰেৰণ কৰা হয়। এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ শেষৰ খবৰটো। দৰ্শকসকল, ৰাজ্যৰ হোজাই জিলাত বিভিন্ন প্ৰান্তত বানে ইতিমধ্যে তাণ্ডৱ লীলা চলাইছে। জিলাখনৰ কেইবাখনো গাঁও সম্পূৰ্ণৰূপে পানীৰ তলত ডুব গৈছে। পানীৰ মাজত আবদ্ধ হৈ পৰিছে বহু পৰিয়াল। ভুলুংকা নাওবোৰেৰে উঁচু স্থানত ঢাপলি মেলিছে বৰ্ণাঢ্যসকল। এক প্ৰকাৰৰ হাহাকাৰ পৰিস্থিতি হৈ পৰিছে বানাক্ৰান্ত ৰাইজ। বিশেষকৈ হোজাই জিলাৰ যমুনামুখ, পূব পুখুৰী, চাৰ্লক, দামডবকা, ভেদৌৱাটি, বিল্লাকান্দি, বালিৰাম, বাদেশ্বৰ, লগায়াপাম আৰু চাকমাজি এলেকা বৰ্তমান পানীৰ তলত ডুব গৈছে। দৰ্শকসকল, সিফালে লংকাৰ লস্কৰ পতাৰতো ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছে। হোজাই জিলাৰ অবিবাহিত মন্ত্ৰী তথা অসমৰ বন মন্ত্ৰী পৰিমল শুক্লবৈদ্য আজি হোজাই জিলাৰ যমুনামুখত বানাক্ৰান্ত ৰাইজৰ কাষত উপস্থিত হৈ বানপানীৰ বুজ লয় আৰু উপস্থিত হৈ তেওঁ সাংবাদিকৰ আগত তেওঁ মন্তব্য কৰিলে। দৰ্শকসকল, তেখেতৰ মন্তব্যখিনি শুনি লওক। হোজাই জিলা আমাৰ জলমগ্ন হ'বলৈ হ'লে মই হোজাই সমষ্টিৰ কিছুমান ঠাই আৰু এতিয়া যমুনামুখত আহিছোঁ। মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশ লৈ আমি ৰাতিপুৱা আহিছিলোঁ। ইয়াতে গোটেইখিনি ঠাই চাই আছোঁ। যোৱাকালিৰ ফালৰ পৰা পানী বাঢ়িছে। এই গোটেইখিনি কথা আপোনালোক জানে। কালিলৈকে নিয়ন্ত্ৰণৰ ভিতৰত আছিল। হঠাৎকৈ ৰাতি পানী বাঢ়াৰ লগে লগে এই মুহূৰ্তত আমাৰ বহুতখিনি নাৱৰ প্ৰয়োজন হৈ পৰিছে। যদিও আমাৰ কাণ্ট্ৰিবোৰ প্ৰায় ডিষ্ট্ৰিক্টত প্ৰায় 25খন চলি আছে। আজি দুপৰীয়াৰ আগতে আৰু 5-6খন নাও আমাৰ চলিছে। এতিয়া আমি আৰ্মিৰ লগতে আমাৰ মিটিং হৈছে। আমাৰ NDRFৰ নাওখিনি আহি পাইছেই হোজাই আৰু আমাৰ আৰ্মিয়ে 3টা আহি পালে, প্লেচ কৰিলে তেওঁলোকে। 6খন আহি এই মুহূৰ্তত পাব। যমুনামুখ সমষ্টি বা এই অঞ্চলৰ কাৰণে, নট এ সমষ্টি বাট এই অঞ্চলৰ কাৰণে আৰু 4খন নাও অলপতে আহি পাব এইখিনি। আমাৰ প্ৰথম উদ্দেশ্য হ'ল যে মানুহ য'ত ভিতৰত ফাঁচি আছে তেওঁলোকক আমি ৰেস্কিউ কৰি হাইলেণ্ডত লৈ আনিম। বাকী ব্যৱস্থা আমাৰ ৰিলিফ ৰিহেবিলিটেশ্যনৰ ব্যৱস্থা গোটেইখিনি আমাৰ হাতত আছে, কোনো প্ৰব্লেম নাই। টাৰ্পলিং আমি দি আছোঁ, ৰিলিফৰ চাউল দালি ইত্যাদি আমি চেষ্টা চলাই আছোঁ বা কৰি আছোঁ। কিন্তু এতিয়া কথাটো হ'ল যে নাৱৰ অভাৱত আমি আজি আৰ্লি ইন দ্য মৰ্ণিং আমি যিমানখিনি খবৰ পালোঁ আমি সম্পূৰ্ণ কৰিব পৰা নাছিলোঁ। বাট নাও এতিয়া এভেইলেবল হৈছে আৰু আমি ৰাইজৰ লগতো যোগাযোগ কৰি আছোঁ, টেলিফোন বা যেনেকুৱাই পাৰোঁ। মই ভাবোঁ যে এই চিটুৱেশ্যনটো আজি সন্ধিয়াৰ ভিতৰত বা 7-8টাৰ ভিতৰত আমি পাব। পানী অভাৱনীয়ভাৱে বৃদ্ধি পাবলৈ ধৰিছে। যমুনামুখ হোজাই আছিলে, হোজাৰ পৰা যমুনামুখখিনি হয়। বৰ্তমানলৈকে চাংমাজি এৰিয়া বা যমুনামুখৰ বহু লোক আবদ্ধ হৈ আছে। না, খালি এই দুটা অঞ্চল নহয়, আপোনাক মই ক'ব পাৰোঁ যে ইন এণ্ড এৰাউণ্ড 70খন গাঁও, 70খন গাঁও হোজাই জিলাত এই মুহূৰ্তত জলমগ্ন হৈ আছে। আৰু এনেকুৱা কথা যে কালিলৈকে প্ৰায় 60 আছিল, এতিয়া এই 10টাটো বাঢ়িলেই দুপৰীয়াৰ ভিতৰত। এতিয়া 80লৈকে যাব পাৰে, যেনেকুৱা পানী বাৰবাৰন্ত চলি আছে। এই মুহূৰ্তত বিভিন্ন নতুন নতুন ঠাইত গৈ আছে। খুব নেচাৰেলি তেওঁলোকক আমি ইয়াৰ ফালৰ পৰা ৰিপ্লেচ কৰিব লাগে। কিন্তু ওচৰত যদি আমাৰ ওখ ঠাই আছে, হাইলেণ্ড আছে, এই হাইলেণ্ডতে আমি ব্যৱস্থা কৰিম। বাট ব্যৱস্থা কৰিলেও তেওঁলোকে ৰিলিফ মেটেৰিয়েলছবিলাক পঠাওঁতেতো নাৱৰ প্ৰয়োজন হয়। কাণ্ট্ৰিবোৰ্ডবিলাকে কাম কৰি আছে আৰু বাকী ৰেস্কিউৰ কাৰণে যি নাৱৰ প্ৰয়োজন আছিল, এই মুহূৰ্তত ধৰক আমাৰ NDRF, SDRF আৰু জিলা প্ৰশাসন আৰু আৰ্মি মিলি আমাৰ প্ৰায় 20খন নাও হ'ব। তেওঁলোকে কাম কৰি আছে। যোৱা 2 বছৰ পূৰ্বেও একেটা বছৰতে প্ৰায় 6-7 বাৰ বানপানীৰ কবলত পৰিছিলে বৃহৎ অঞ্চল। কিন্তু মথাউৰিসমূহ সম্পূৰ্ণভাৱে নিৰ্মাণ হোৱা নাই বা উপযুক্ত ব্যৱস্থা নথকাৰ বাবে বাৰে বাৰে বানপানী অসমৰ বানপানীটো ক'ব পাৰোঁ যে এইটো আমাৰ প্ৰতি বছৰৰ কাৰণে প্ৰতি বছৰে অসমৰ কোনো না কোনো ঠাইত বানপানী হয়। এতিয়া কথা হৈছে আমাৰ ফালৰ পৰা আমি যথেষ্টখিনি ব্যৱস্থা আমাৰ চৰকাৰে হাত দিছে। যেহেতু আপুনি বছৰৰ কথা উল্লেখ কৰে, 16ৰ পাছতে আপোনালোকে চাব যে আমি চেষ্টা চলাই আছোঁ।
আৰু এই ক্ষেত্ৰত কোনো না কোনো ঠাইত আমি বহুতখিনি আমি সুবিধাও পাইছোঁ কিন্তু এনেকুৱা নহয় যে আমি চেষ্টা চলোৱা নাই আজিৰ দিনত আপুনি চাওক মহামাৰী এটা